স্টাফ লাইনৰ ওচৰতে ওলাইছে আৰু ৰাইজৰ কমপ্লেইন আছিলে বহুতখিনি ছাগলী মাৰিছে বুলি গৰু পোৱালি মাৰিছে সেইকাৰণে অলপ পাহাৰত অলপতো পাহাৰত এৰি দিম ধন্যবাদ এইটো বহুত প্ৰায় দৈৰ্ঘ্যটো আমি জুখিম এতিয়া প্ৰায় 18 ফুটমান হ'ব ন 18 ফুটমান হ'ব গতিকে এইটো বৃহৎ আকাৰৰ এটা অজগৰ ইমান সুন্দৰ সাপ মই ইমান চাফলি ধৰি আছোঁ ই একো কৰা নাই গতিকে আমি ইয়াক নিচেই কাষতে আমি ৰাইজে গৈ পেলাই এৰি দিম ফটো লওক আপুনিহে ধৰিব দেই বস্তা কি হ'ল পটককে হয় আজি 5:30 বজাত এটা ফোন কল আহিলে আৰু এটা ফোন কল আহিলে যে ছাগলী এটা এটা সাপে মাৰি পেলালে আমাৰ ততাতৈয়াকৈ গ'লোঁ এইটো জি আজৰি বালিজুৰি ষ্টাফ লাইনৰ নিচেই কাষতে এটা প্ৰকাণ্ড অজগৰ আৰু অজগৰটোৱে খাই পেলাই এই ছাগলীটো এৰি দিছে যেতিয়া মানুহৰ হুলস্থুলীয়া এটা পৰিৱেশ হ'ল সেই ছাগলীটো এৰি দিয়াৰ পাছত সি আকৌ পুনৰাই নাখালে গতিকে এই আগৰ পৰা 12-13টা ছাগলী মাৰিছে আৰু সেই ৰাইজখিনি অলপ অফেণ্ডেড হৈ আছে যে সাপটো মাৰি পেলোৱাৰ কিছুমান কথা মই শুনা পাই আছিলোঁ সেইকাৰণে মই সেই জেগাৰ খবৰ ৰাখিছিলোঁ আৰু ততাতৈয়াকৈ গৈ সেই জেগাত উপস্থিত হৈ এটা বৃহৎ আকাৰৰ অজগৰ প্ৰায় 41 কেজি আৰু 18 ফুটমান দীঘলৰ আৰু ইয়াক ততাতৈয়াকৈ ধৰি আমি নিচেই কাষতে 1 কিলোমিটাৰ কাষতে আমি সেই সাপটো এৰিবলৈ সক্ষম হ'লোঁ আৰু সি তাৰ নিজৰ জেগাত গুচি গ'ল ইয়াত ৱেটলেণ্ড আছে আৰু সি থকাৰ সম্পূৰ্ণ পৰিৱেশটো তাৰ জেগাত আমি এৰি দিবলৈ সক্ষম হ'লোঁ প্ৰায় মই অজগৰ এতিয়ালৈকে 200ৰ অধিক হৈছে আৰু প্ৰায় 600ৰ অধিক স্নেক ৰেস্কিউ হৈছে তাৰ লগতে বিভিন্ন ধৰণৰ বন্যপ্ৰাণীও মই ৰেস্কিউ কৰিছোঁ আৰু ইয়াৰ চাওক এতিয়া এই অজগৰবিলাক নাইকিয়া হৈ গৈছে কাৰণ ই এটা বৃহৎ আকাৰৰ অজগৰ আৰু অজগৰ নথকাৰ ফলতে বান্দৰ উৎপাতটো আজিৰ সময়ত বাঢ়ি গৈছে গতিকে অজগৰক আমি ৰক্ষা কৰিব লাগে তাৰ প্ৰকৃতিৰ ভাৰসাম্যতাটো এই সাপবিধে বহুতখিনি অৰিহণা যোগায়।